অ ভাল ভাল আমি এজন দুজনকে গুট খাইছো আৰু হয় নমস্কাৰ নমস্কাৰ কথা পাতি আছো আমি কিয় থানা লৈ আহিছো এই কথা জানিব কাৰণে চাব লাগিব ভিডিওটো একলগে হয় ভাল কথা ভাল কিন্তু এতিয়া ভাঙি দিব নালাগে কিন্তু থানা লৈ আহিছো বুলি কলে এনে হল আমাৰ সাসপেন্স তা থাকে থাকিব লাগে হয় না আমাক এৰেষ্ট কৰিবও পাৰে কিবা কৰিবও পাৰে এই কথা বুলি কলে মানে বিভিন্ন সন্দেহ কৰে সন্দেহ কৰে আজি বেলেগ এটা কাৰণত আহিছো চাই থাকো মানে 15 আগষ্টত এটা বৰ ব্যস্ততাপূৰ্ণ দিন পাৰ হ'ল সকলো আৰক্ষীৰ যিসকল বিষয়া কৰ্মচাৰী আছে সেইসকল বহুত কষ্টৰে পাৰ কৰিছে এইকেইটা দিন আৰু সেইটোতো সেইটোৱে লগতে অন্য এটা ভাল খবৰ আছে সেই ভাল খবৰটো আপোনালোকক মই এতিয়াই কৈ দিলোঁ মানে আপোনালোকক কৈ দিবও পাৰোঁ যেনে যিহেতু জানে যে বোকাখাট থানাৰ যিগৰাকী OC ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া বিতোপন চুতীয়া সেইগৰাকীৰ এইবাৰ স্বাধীনতা দিৱসত ৰাষ্ট্ৰপতি সাহসিকতাৰ ৰাষ্ট্ৰপতি বঁটা লাভ কৰিছে গতিকে সেইটো এটা সুখৰ খবৰ সকলোৰে বাবে আছে তাৰ কাৰণেও অৱশ্যে অঘোষিত মানে নোপোৱাকৈ সেইটো এটাও ইয়াত এটা পৰিৱেশ আছে খোৱা বোৱা পৰিৱেশ হ'ব অতিথিবোৰ আহিছে মই দেখুৱাই দিছোঁ এফালে অকণমান লৈ যাওঁ কিন্তু মিউজিক এটা বাজি আছে এইটো কাজু বাদাম কিহত দিব গানা হ'ব খানা হ'ব গানা হ'ব খানা হ'ব আজি খানা হ'ব বাবুৰনো কাম কি আৰু নমস্কাৰ বান্ধৱ ৱেলকাম টু ৰোমান ছাবজেক্ট আজি আহিছোঁ বোকাখাটৰ আৰক্ষী থানালৈ আৰু বোকাখাটৰ আৰক্ষী থানাৰ ৰাতিৰ পৰিৱেশ এটা মই আপোনালোকলৈ শ্বেয়াৰ কৰিব বিচাৰিছোঁ আৰু কিয় আহিছোঁ সেই সকলোবোৰ কথা জানিবৰ কাৰণে আপোনালোকে চাব লাগিব ভিডিঅ'টো শেষলৈকে এয়া হৈছে বোকাখাট আৰক্ষী থানা আৰু থানাৰ সন্মুখভাগতে যি দেৱাল অংকন কৰিছে সুন্দৰ এটা ছবিয়ে আপোনালোকক আদৰণি জনাব মই দেখিছোঁ ইয়াত আয়ুষ্মানৰ এটা চিনাকি নাম হৈ পৰিছে বোকাখাটৰ আৰু আয়ুষ্মানে ড্ৰ কৰা এয়া হৈছে দেশৰ ৰাষ্ট্ৰীয় পতাকা আৰু যিসকল বীৰ জোৱান আছে অহৰহ পহৰা দি আছে আমাৰ দেশক সুৰক্ষা দিয়াৰ লগতে আমাকো সুৰক্ষিত কৰি ৰাখিছে তাৰ এটা ছবি অংকন কৰিছে এয়া দেখুৱালোঁ আৰু তাৰ অন্যহাতে আৰু এখন ছবি বোকাখাট থানাৰ সন্মুখভাগতে আছে দেৱালতে আছে ছেফ কাজিৰঙা ছেফ ৰাইন এটা সুন্দৰ আৰু এখন ইয়াতে বিপ্লৱ পেগু অন্য এগৰাকী শিশু কিশোৰ যিগৰাকীৰ হাতৰ পৰশত যাদু থকাৰ দৰে সুন্দৰ সুন্দৰ ছবিয়ে প্ৰাণ পাই উঠিছে বোকাখাটৰ বিভিন্ন ঠাইত গতিকে মই বোকাখাট থানালৈ আজি লৈ আহিছোঁ আজিৰ এই সন্ধিয়া নহয় আৰু প্ৰায় এতিয়া 9 বাজিছে 9 বজাৰ এটা পৰিৱেশ শ্বেয়াৰ কৰিছোঁ বোকাখাট আৰক্ষী থানা এইখন হৈছে বোকাখাট আৰক্ষী থানা আমি তাৰ মাজলৈ আপোনালোকক লৈ যাম যিহেতু সেই 15 আগষ্টৰ দিনটোত বহুলোকে ব্যস্ততাৰে পাৰ কৰিছে 15 আগষ্টৰ আগৰ পৰাই হওক বা 15 আগষ্টৰ দিনটোত গতিকে সেই দিনটোৰ যি ভাগৰ সেই দিনটোৰ ভাগৰ মাৰিবৰ কাৰণে আচলতে আজি এটা প্ৰীতিভোজৰ আয়োজন কৰিছে আৰু লগতে অন্য এটা কথাটো নমস্কাৰ প্ৰীতিভোজৰ আয়োজন কৰিছে গানা বাজনা হ'ব এটা কথা ক'ব লাগিব যে বোকাখাটত ডেৰ মাহ তেখেতে ট্ৰেফিক IC হিচাপে আছিলে তাৰপিছত কমাৰগাঁও OC হ'ল তাৰপিছত এনেকৈ বাগৰি ফুৰিলে 17 চনৰ পৰা আৰু কাৰ্বি আংলঙত আছিলে তাতে তেখেতে এটা ভাল কাম কৰিছিলে যাৰ কাৰণে তেওঁ বিতোপন চুতীয়াই ৰাষ্ট্ৰপতি সাহসিকতাৰ পদক লাভ কৰিবলৈ ঘটনা হৈছে আৰু আজি হৈ গ'ল 21 তাৰিখ আৰু দেওবাৰে এটা খানাৰ ৰেডি হৈ আছে মাছ মাংস কিবা কিবি ঢেৰ আছে পোলাও আছে এইটো সৰু আলুগুটি ফ্ৰাই হৈ আছে সৰু আলুগুটি আৰু এইটো বাদাম দিব ন বাদাম বাদাম ভাজা বাদাম বাদাম গতিকে পৰিৱেশ অকণমান শ্বেয়াৰ কৰি দিছোঁ আৰু আমাৰ দীপদাই ক'লেই যে বিতোপন চুতীয়া মহোদয়ে যি ৰাষ্ট্ৰপতি সাহসিকতাৰ বঁটা লাভ কৰিছে তাৰ বাবে আজি খাদ্যৰ প্ৰীতিভোজৰ আয়োজন কৰিছে নীলুদক খা খালেনে পুৰা ঠিক আছে নোখোৱাকৈ কোনো কাৰণতে যাতে যাব নোৱাৰে তাৰ কাৰণে সেইপিনে খানা আৰম্ভ হ'ব ইয়াতে আজি থানাত ভৰ্তি গাড়ী ধুনীয়া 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 আহিছে স্কৰ্পিঅ' আছে বাকী আহিছে নিমন্ত্ৰিত অতিথিসকলো আহিছে এইসকলো আহিছে নমস্কাৰ গুড ইভিনিং আৰু নিতুলদাৰ গাত তৰণি নাই একদম ইফালে সিফালে সিফালে লাগি আছে গতিকে
অকমান ৰাতিৰ পৰিবেশ দেখুৱাই দিছো সবৰে মনত আনন্দ হৈয়ে বাৰু আনন্দ খালা নাই খালা নাই মজা বনাইছে নে ধুনিয়া বনাইছে নে টিপ টপ হ্যাঁ নাইস অঁ এয়া আমাৰ চুতীয়া ছাৰৰ বিতুপন চুতীয়া ছাৰৰ দেখিয়ে থাকে দেখিয়ে থাকে অৰ্ধাঙ্গিনী ন বাইদেউৰ মনত বিৰাট ফূৰ্তি আজি ছাৰেহে খুৱাইছে কিন্তু আপোনাৰ ফালৰ পৰা বেলেগ এদিন খুৱাবলৈ অঁ হৈ যাব থেংক ইউ থেংক ইউ আমাৰ কাকতি ছাৰ ক'ত পলাইছে ভাত খাব লাগে আকৌ হয় হয় ঠিকে আছে অঁ বঢ়িয়া ছাৰ মানে আৰু নিজৰ নিজৰ আৰু বহুত লোক আহিছে তিথি বোকাখাট আৰক্ষী থানাৰ পৰিৱেশ অতিথি নমস্কাৰ যে আমাৰ অতিথিসকলো আহিছে খাবলৈ পোৱাসকল আহিছে মানে যিসকলে সদায় খায়ে থাকে সেইসকলে আহিছে ঠিক আছে বলক বহকগৈ বলক যিহেতু আপোনালোকে জানে দেশে স্বাধীনতা লাভ কৰা 75 বছৰ পাৰ হ'ল আৰু 74তম স্বাধীনতা দিৱস ইতিমধ্যে উদযাপন কৰিলে সেই সময়ৰ যি ব্যস্ততা সকলো আৰক্ষী বিষয়া কৰ্মচাৰী সকলো সাংঘাতিক ব্যস্ত হৈ আছিলে আৰু সাংবাদিকসকলো সন্মানীয় সাংবাদিকসকলো ব্যস্ত আছিলে গতিকে তাৰ সুবাদতে মানে কষ্ট কৰাৰ কাৰণে আজি অকণমান মানে খানা আৰু গা বিষ মৰা বুলি ক'ব পাৰি খানা আছে মই তাতুদাকো অকণমান পাইছোঁ তাতুদা নমস্কাৰ আৰু কথাটো হৈছে যে কি আমাৰ বোকাখাট আৰক্ষী থানাৰ যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া বিতুপন চুতীয়া মহোদয়ে আৰক্ষী বিষয়াগৰাকীয়ে এইবাৰ দেশৰ ৰাষ্ট্ৰপতি মহামহিম ৰাষ্ট্ৰপতিৰ পৰা ৰাষ্ট্ৰপতি সাহসিকতাৰ বঁটা লাভ কৰিছে গতিকে সেইটো এটা ভাল খবৰ তাৰ লগতে মানে যোগ দি দিছে আৰু ছাৰৰ সেই ভাল খবৰৰ কাৰণেও খানাটো হৈছে গতিকে চাই থাকক ভিডিঅ'টো শেষলৈকে আজি মাছ মাংস সব হ'ব মাছ মাংস ব্ৰইলাৰ সব হ'ব জলা ভাজি মাছৰ মাছৰ কণী ভাজি আৰু কিবা কিবি বুকান হাই ছেকেণ্ডেৰী পৰিয়ালৰ তৰফৰ পৰা আমাৰ এতিয়া ছাৰক আন্তৰিক শুভেচ্ছা অভিনন্দন জ্ঞাপন ধন্যবাদ বুকানৰ থাকোঁতে যে পালে তেখেতে বুকানৰ কাৰণে কৰক হ'ব দিয়ক থেংক ইউ দেই কিন্তু খানাটো 15 আগষ্টৰ কাৰণে এই ৰতন দা ক'ত গ'ল গান গান গোৱা প্ৰীতিদা গান এটা গাব লাগিছিলে নে হা গাবনে মিলিলা গান এটা গাব লাগিছিলে অতুল দা গান এটা গাব লাগিছিলে নে আপুনি গান এটা গাব লাগিছিলে নে আপোনাৰ কথা মৃদুলদা গাব নে কোনে গাব গান কোনে গাব দীপদা ৰাতুল দা গাব খাবলৈ ভাল পোৱা ল'ৰা এজন আহিছে আমাৰ ৰতন দা সিহঁতি কেনি গ'ল জানো হে আমি খোৱাৰ পৰিৱেশৰ মাজলৈ লৈ আহিছোঁ আপোনালোকক দেখুৱালোঁ যে আজি এয়া একদম ভিৰ ভাৰ এয়া ছাৰক দেখুৱাইছোঁ আমাৰ বোকাখাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ মহোদয়ক পাইছোঁ ছাৰেও আজি সম্বৰ্ধনা জনালে মানে ছাৰক ছাৰৰ পৰীক্ষা চলি আছে বৰ ব্যস্ত ন ছাৰ খালেনে আপুনি ঠিক আছে ৰাহুল দা বাই বাই খালেনে বঢ়িয়া সুন্দৰ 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 উন্নতি কামনা কৰিছোঁ আমিও খুৱাই থাকিব লাগিব মেইন আমাৰ যিটো প্ৰগ্ৰেম মেইন যিটো আকৰ্ষণৰ কেন্দ্ৰবিন্দু এই সোমাব পাৰিনে সোমাব পাৰিনে একদম চলি আছে খাবলৈ খাবলৈ ৰেডি হোৱাৰ আগৰ এটা পৰিৱেশ আমি শ্বেয়াৰ কৰি দিছোঁ ধুনীয়া গান ফাটাফাটি গান নমস্কাৰ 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 মই কথা বেছি নকওঁ গান শুনিব লাগিব যদি যাব লাগে শৰাই ঘাটলৈ পাৰৰ ডেকা বন্ধু নাথাকি বাৰু নাথাকি বাৰু
পতিয়া বাস ধুলুরি পতিয়া কথা হত না কই হালে আই হালে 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 তোমার দরে নাচনি দেখি শ্রী কৃষ্ণ কই ছিলে সাগে কই জেলো নাই সার জেলো কই দিয়া গোয়ান চলাইছে আমার যে সকল আরক্ষী জওয়ান থাকে সদায় কর্মত থাকে আর বিহুলে আহিব নোৱাৰে গতি সেই জওয়ান সকলৰ বাবে এটি গীত করা হয়েছিল আমার অনুভৱ গীতটো আমি বিহুৱান তাঁতর পাতর বহি রঙা রঙা ফুল গছর গুরুমেরি আগি বিচারিছে গা বিচারিছে গা বিচারিছে গাড়ি আহিলু নাই মঙ্গল কষা বন ফরিং জমিয়া কপাহর বুলিলে আকো তগর বুলিলে আকো ডাল দোয়াই বনে ন কুহিবা গুন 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 গুকুর মৌমাখি যার গছর গুরু মেরি আগি বিচারি সেকা বিচারি পিতাই নাঙলে খন্দা মাটি হিরলু আই কতিয়া রুব এগু পাই খামুচি ধৰা নদীৰ তিৰতা বাকী কোমল সেউজীয়া গোপতি জেতা বাকী কোমল সেউজীয়া গোপতি জেতা ফুল পৰুৱাই চিকমিকাব নাচুনি পৰুৱাই তাতে পাপি মেৰাই নাচে ও ককাই মাটিৰ মানুহৰ গান মাটিতে মাটিতে মাখি গান গুরু মেয়ে ইমর ঘরে মহাদেব বোম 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 বলে ইমর ঘরে যা মহাদেব তোমার গিয়ে যা তোমার গিয়ে যা
গৌর মহাদেব এই স্থানে পাম ঢোল কি হল ঢোল ঢোল তো কি হল ঢোল টাইগার কেনি গো টাইগার জিন্দা হে ভিতর থকা ডেকা সকল থাকিব আমি খানা পিনাটো অকণ চাই আহোঁ মানে বিহু মাৰি থাকিলে খানা থাকি যাব সেইকাৰণে এবাৰ অকণমান চাবলৈ আহি গৈছোঁ খোৱা বোৱাত যোৱা এইবাৰ হেৰি হৈ আছে আকৌ প্ৰগ্ৰেম বলক এনে থাকিলে নহ'ব নাম এটা দিব লাগে বলক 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 কোনে ছাৰ লগত নহয় এই বাঢ়িবা যে দিয়া এপিচ দিয়া অঁ বলক বাহি ওলাইছে
গানা হবে আৰু নাচনা হবে নাচনা হবে ফুটি হবে এবাৰ পংকজ গগৈ ভৰিত বল হৈ পংকজ গগৈৰ হাতত ঢোল কাণ্ডত ঢোল ও বাছৰা মুকলৈ দুলিয়াই পাতিলে মুকলিলৈ আহি যাব আমাৰ বিহু মই এতিয়াই কৈ দিলোঁ মানে আপোনালোকক কৈ দিব পাতিলে গান এটা গাব পৰা নাই মোক কথা ক'বলৈ আহিছে পাছত নাই খোৱা বুলি ক'ব নোৱাৰিব হয়নে পাছত ক'ব নোৱাৰিব পাছত নাই খোৱা বুলি ক'ব নোৱাৰিব হয়নে পাছত নাই খোৱা বুলি ক'ব নোৱাৰিব নাচি থাকিলে নহ'ব খানাটো খাই ল'ব লাগিব হয়নে আগত খানাটো খাই লওঁ খানাটো আগত খাই লওঁ তাৰপাছত আপোনালোকে যিটো কয় আমি সেইটোৱে কৈছোঁ ওই আহিলে নাই ডবল মানে অত্যন্ত